এগৰাকী মহিলাৰ এক অমানৱীয় কাণ্ডই জুকাৰি গৈছে সমগ্র জোৰহাট জিলা। জোৰহাটৰ জে এম চি এইচত নিজৰ কোলাত থকা কণমানি সন্তানক এৰি অন্তৰ্ধান হল এগৰাকী মহিলা। এই মহিলাগৰাকী কোন, কিয় এৰি থৈ গল এই কণমানি শিশুটিক, তাৰ প্ৰশ্ন কিন্তু কাৰোৰে হাতত নাই। জে এম চি এইচত শনিবাৰে নিশা নিজৰ কোলাত লৈ অহা দুইৰ পৰা তিনিমহীয়া এটি কণমানি কন্যা সন্তান নিজৰ কোলাৰ পৰা আন এগৰাকী মহিলাৰ হাতত গতাই দি অতি কৌশলেৰে জে এম চি এইচৰ পৰা অন্তৰ্ধান হল এই মহিলাগৰাকী। কলৈ গ'ল এগৰাকী মহিলা? এগৰাকী মহিলা এই কণমানি কন্যা সন্তানটিৰ মাতৃ আছিল নে আন কোনো লোক আছিল, তাৰ উত্তৰ বিচাৰি এতিয়া হাহাকাৰ লাগিছে যোৰহাটৰ জে এম চি এইচত। যোৰহাটৰ শিশু আৰু প্ৰসূতি চিকিৎসালয়লৈ কোলাত এটি কণমানি লৈ আহিছিল এগৰাকী মহিলা। মহিলাগৰাকী এই চিকিৎসালয়ত থকাৰ সময়ছোৱাতেই আন এগৰাকী মহিলাৰ সৈতে পৰিচিত হয়। প্ৰথমতে তেওঁলোকৰ মাজত কথাৰ আদান প্ৰদান হয় আৰু কন্যা সন্তানটিক লৈও তেওঁলোকে বহু কথা পাতে। মহিলাগৰাকীয়ে পৰৱৰ্তী সময়ত কিছু সময়ৰ পিছত এই মহিলাগৰাকীৰ সৈতে কথা পতাৰ পিছতেই তেওঁ কৈছে যে মই প্ৰস্ৰাৱগাৰলৈ যাম, গতিকে মোৰ কোলাত থকা এই কণমানিটি অকণমান সময় চাবলৈ অনুৰোধ জনায় আনগৰাকী মহিলাক। আৰু নিজৰ কোলাৰ সেই কণমানি সন্তানটি আনগৰাকী মহিলাৰ হাতত চমজাই দি এই মহিলাগৰাকী অন্তৰ্ধান হ'ল। বহু সময় অপেক্ষা কৰিলে আনগৰাকী মহিলাই, কিন্তু নিজৰ কোলাৰ সন্তান চমজাই থৈ যোৱা এইগৰাকী মহিলা কিন্তু পুনৰ ঘূৰি নাহিল সেই স্থানলৈ। সকলোৱে বিচাৰ খোচাৰ কৰিলে। এই মহিলাগৰাকীও প্ৰতিটো বিভাগতে গৈ খবৰ ল'লে আনগৰাকী মহিলাৰ যে নিজৰ সন্তানটি দি থৈ যোৱা এই মহিলাগৰাকী ক'ত আছে। বহু সময় তেওঁ অপেক্ষা কৰিলে আৰু যেতিয়া এইগৰাকী মহিলা অৰ্থাৎ সন্তানটিৰ মাতৃ বুলি ভবা মহিলাগৰাকী যেতিয়া পুনৰ ঘূৰি নাহিল, তেতিয়া এইগৰাকী মহিলা কাষ চাপিল আৰক্ষীৰ। এই ঘটনা সন্দৰ্ভত যোৰহাটৰ জিলা শিশু সুৰক্ষা বিষয়াৰ কাৰ্যালয়ত অৱগত কৰাৰ পিছতেই এটা বিষয়াৰ দল আহি জে এম চি এইচত উপস্থিত হয়। ইতিমধ্যে কণমানি কন্যা সন্তানটিক জে এম চি এইচত ভৰ্তি কৰা হৈছে। শিশুটিৰ অভিভাৱকৰ সন্ধান লাভ নকৰিলে জিলা শিশু সুৰক্ষা বিষয়াৰ কাৰ্যালয়ৰ পৰা শিশুটিক চি ডব্লিউ চিৰ ওচৰলৈ লৈ যোৱা হ'ব। ইয়াৰ পিছতে তেওঁলোকে উল্লেখ কৰিছে যে বিজ্ঞাপন দিয়া হ'ব, বাতৰি কাকতত বা আন আন স্থানত বিজ্ঞাপন দিয়া হ'ব শিশুটিৰ অভিভাৱকৰ সন্ধানত। যদি এই বিজ্ঞাপন প্ৰকাশ হোৱাৰ 60 দিনৰ পিছতো শিশুটিক চমজি ল'বলৈ তেওঁৰ লিগেল গাৰ্জেন আহি উপস্থিত নহয় বা তেওঁৰ অভিভাৱক আহি উপস্থিত নহয়, তেতিয়াহ'লে এই শিশুটি বিভাগীয় নীতি অনুসৰি কোনো লোকে তুলি ল'ব পাৰিব। যি লিগেল গাৰ্জেন এতিয়ালৈকে অহা নাই, গতিকে এতিয়া বৰ্তমান আমি বাচ্চাটো ইয়াতে মেডিকেল কলেজত এডমিট হ'ল আৰু পৰৱৰ্তী কালত আমি চি ডব্লিউ চি আগত প্ৰডিউচ কৰি বাচ্চাটো প্ৰডিউচ কৰাৰ পিছত প্লেচমেণ্ট দিয়াৰ পিছত এডভাৰটাইজ দিম পেপাৰত 60 ডেইজৰ পিছত সেইটো লিগেলি ফ্ৰী ফৰ এডপশ্যনত যাব যদি কোনো পেৰেণ্টছ ইয়াত ওলাই নাহে। বুলি কৰিব পাৰি যে শিশুটি এৰি থৈ অন্তৰ্ধান হোৱা মহিলাগৰাকীয়ে নিজকে কৈছিল যে মই আমগুৰিৰ পৰা আহিছোঁ। আমগুৰি কোন স্থানৰ পৰা বা কোন গাঁৱৰ পৰা আহিছে সেয়া এতিয়া জানিব পৰা হোৱা নাই আৰু বৰ্তমান আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ সন্দৰ্ভত অনুসন্ধান আৰম্ভ কৰিছে। প্ৰকৃত অভিভাৱকৰ সন্ধানত বৰ্তমান জে এম চি এইচ কৰ্তৃপক্ষেও তেওঁলোকে চোৱা চিতা কৰি আছে। আৰু উল্লেখ কৰিব পাৰি যে চি চি টিভিৰ কেমেৰাৰ যদি ভিজুৱেল চোৱা যায় তেতিয়াহ'লে এই কণমানি সন্তানটি মহিলাগৰাকীয়ে কেতিয়া লৈ আহিছিল বা এই কণমানি সন্তানটিৰ অভিভাৱকৰ প্ৰকৃত পৰিচয় পোৱা যাব বুলি সন্দেহ কৰা হৈছে আৰু সেইবাবে বৰ্তমান চি চি টিভিৰ ভিজুৱেলছ পৰীক্ষা কৰি আছে আৰক্ষীয়ে। কিন্তু নিজৰ কোলাত থকা কণমানি সন্তানটি মহিলাগৰাকীয়ে কিয় এৰি থৈ গ'ল, এই সন্তানটিৰ প্ৰকৃত মাতৃ আছিল নে এগৰাকী মহিলা, সেয়া কিন্তু এতিয়াও সমগ্ৰ ঘটনা ৰহস্যৰ আৱৰ্তত সোমাই আছে।